মই যেন এটি ক্ষুধা কণ্ঠ ক্ষুধা কণ্ঠ ক্ষুধা কণ্ঠ মই যেন এটি ক্ষুধা কণ্ঠ মই যেন এটি ক্ষুধা কণ্ঠ। প্ৰিয় দৰ্শক, কেতিয়াবা গুণ আৰু প্ৰতিভাই মানৱীয় ৰূপ ধাৰণ কৰে আৰু তাৰ উদাহৰণ ডক্টৰ ভূপেন হাজৰিকা। কেতিয়াবা কোনোবাই যদি প্ৰশ্ন কৰিলহেঁতেন কি আছিল ভূপেন দা, আমাৰ উত্তৰ হ'লহেঁতেন কি নাছিল ভূপেন দা। এগৰাকী গায়ক, গীতিকাৰ, চিত্ৰনাট্যকাৰ, চিত্ৰ পৰিচালক, সমাজকৰ্মী, সাংবাদিক, মানুহ এজন কিন্তু পৰিচয় অনেক, নহয় জানো? ভূপেন দাৰ কথা আমি আৰু পাতিম, কিন্তু তাৰ আগতে আমি আৰু কেইটিমান কালজয়ী গীত আহক একেলগে উপভোগ কৰোঁ। শ্ৰদ্ধেয় দৰ্শক মণ্ডলী, ভূপেন দাৰ বিয়োগৰ পিছত প্ৰথম ভূপেন দাবিহীন জন্মদিন প্ৰাইম নিউজৰ দ্বাৰা আয়োজিত ভূপেন দাক শ্ৰদ্ধা জনাই এটি সংগীতৰ সন্ধিয়া আগবঢ়াইছে। ময়ো ভূপেন দাক আজি ভূপেন দাৰ জন্মদিন উপলক্ষে মই য'তেই নাথাকক ভূপেন দা মই শুভেচ্ছা জনাইছোঁ, আশীৰ্বাদো বিচাৰিছোঁ আমি আটাই। মই ভূপেন দাৰ ৰচিত এই গীতটি গাবলৈ ওলাইছোঁ। স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে, স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে, যৌৱন বাসনাৰ দিনটো পুতুল, যৌৱন বাসনাৰ দিনটো পুতুল পূৰ্ণ কৰে উন্মত্ত বাণে, স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে। তিমিৰৰ পাৰ ভাঙি উজ্জ্বল জ্ঞানৰ জোৱাৰানে, নিৰ্জন স্তব্ধ তিমিৰৰ পাৰ ভাঙি উজ্জ্বল জ্ঞানৰ জোৱাৰানে, ওপৰত বাৰিষাৰ তৰংগ ৰাখিয়ে নাচে নৱ সৃষ্টিৰ গানে, যৌৱন বাসনাৰ ঋতু পকুল, যৌৱন বাসনাৰ ঋতু পকুল পূৰ্ণ কৰে উন্মত্ত বাণে, স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে। বিদ্যুৎ ক্ষিপ্ৰ নয়নে তোমাৰ, বিদ্যুৎ ক্ষিপ্ৰ নয়নে তোমাৰ মৌন ভাষাৰ উন্মাদনা খানে, নিশ্বাসে মোৰ আশাৰ আশ্বাসত তৃপ্তিৰ পৰিধিনে মানে, তৃপ্তিৰ পৰিধিনে মানে, বলয়ত গতিশীল গীত গাওঁ, বজ্ৰৰ গৰ্জনে হাৰ মানে, পৃথিৱী বলয়ত গতিশীল গীত গাওঁ, বজ্ৰৰ গৰ্জনে হাৰ মানে, দৃষ্টিৰ তৃষ্ণাই মৌচুমী খেলি যায় আমাৰ দৃষ্টিয়েও লক্ষ্য জানে, দৃষ্টিৰ তৃষ্ণাই মৌচুমী খেলি যায় আমাৰ দৃষ্টিয়েও লক্ষ্য জানে, যৌৱন বাসনাৰ ঋতু পকুল, যৌৱন বাসনাৰ ঋতু পকুল পূৰ্ণ কৰে উন্মত্ত বাণে, স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে।
আজি ভূপেন হাজৰিকাৰ শ্ৰেষ্ঠতম জন্মদিন। তেখেতৰ মৃত্যুৰ পিছতো তেখেত অমৰ হৈ আছে। তেখেতৰ বিষয়ে মই ইয়াকেই ক'ব পাৰোঁ যে ভাৰতবৰ্ষৰ সংগীত জগতত এনেকুৱা অসাধাৰণ ব্যক্তিৰ আজিলৈকে জন্ম হোৱা নাছিল। নমস্কাৰ। আজি ভূপেন দা সশৰীৰে নাই, কিন্তু তেওঁৰ সত্তা, তেওঁৰ গীতৰ সুৰ, তেওঁৰ লিখনি, তেওঁৰ জীৱনৰ প্ৰতি চিন্তাধাৰা, সৰু সৰু মানুহৰ কাৰণে তেওঁ চিন্তা কৰা, এইবিলাক কথা সদায় জীয়াই থাকিব আৰু জীয়াই ৰাখিব লাগিব। তাকে অনুৰোধ কৰি আৰু এই ভাৱেৰে তেখেতক শ্ৰদ্ধা জনাই মোৰ কাৰণে এটি তেখেতে লিখা অতি ৰোমান্টিক, মোৰ কাৰণে লিখা নাই, মানে মোৰ বেষ্ট ছং, তেখেতৰ ৰোমান্টিক ছং, সেই গীতটি মই গাবলৈ লৈছোঁ, চেষ্টা কৰিছোঁ। ৰাজা গোপুতে গোপুতে কিমান খেলি আলিংগনৰ এই খেলা, ছটিয়াও আহা আকাশে বতাহে, দুয়োৱে ৰঙৰ মেলা। গোপুতে গোপুতে কিমান খেলি আলিংগনৰ এই খেলা, ছটিয়াও আহা আকাশে বতাহে, দুয়োৱে ৰঙৰ মেলা। গোপুতে গোপুতে কিমান খেলি আলিংগনৰ এই খেলা। সমাজৰো সংস্কাৰ দেখুৱাও আহা প্ৰিয়া, লুকাই নথৈ আমাৰ দুখন সাগৰৰ দৰে হিয়া। যৌৱনত জানো পাপ থাকে, প্ৰকাশ জানো বন্ধ থাকে, লহৰে জানো সাগৰক কৰে কাহানিও অৱহেলা। গোপুতে গোপুতে কিমান খেলি আলিংগনৰ এই খেলা। প্রতি চাউনি করি প্রতি প্রকাশ লাউনি, বন্ধ ঘৰৰ খিৰিকী দুৱাৰ খোলা আজি প্ৰিয়া খোলা, নেলাগে আৰু দেখুৱাব আজি শালীনতা শৃংখলা। মৰমত জানো নিয়ম থাকে, ধুমুহাৰ জানো পৰিধি থাকে, প্ৰভাতক জানো ঢাকিব পাৰি পিন্ধাই লাজৰ মেলা। গোপুতে গোপুতে কিমান খেলি আলিংগনৰ এই খেলা,
ছটিয়াওয়া আকাশে বতাহে ধুবি ৰঙৰ মেলা গুপুতে গুপুতে কিমান খেলি আলিংগনৰ এই খেলা যশস্বী চিত্ৰ পৰিচালক তাহানিৰ সৰ্বেশ্বৰ চক্ৰৱৰ্তী ডাঙৰীয়াই মণিৰাম দেৱান কথাছবি কৰিছে। চীন ভাৰত যুদ্ধৰ যি পৰিৱেশ তাৰ মাজতে এই ছবি। ভূপেন দাক তেখেতে কৈছে, ভূপেন এটা সাংঘাতিক গীত লাগে মোৰ ছবিৰ বাবে। সেই গীতটিকে আজি মই গুণগুণাব খুজিছোঁ। ভূপেন দাবিহীন প্ৰথম জন্মদিন ব্যক্তিগতভাৱে মোৰ ভূপেন দাৰ কথা ভাবিলে বুকুখন হম হম কৰে। বুকু হম হম কৰে মোৰ আই, কোনে নিদ্ৰা হৰে মোৰ আই, পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো। বুকু হম হম কৰে মোৰ আই, কোনে নিদ্ৰা হৰে পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো। বুকু হম হম কৰে মোৰ আই, দেশৰে চন্দ্ৰমা কালেন্ধাৰে আৱৰে অগণি কালিকা দেহৰ ৰন্ধ্ৰে ৰন্ধ্ৰে চৰে। জাসিম খান কনা আই খুনিত দিয়া ধেৰে থাপিম থাপনা আই মুক্তি প্রভাত তেৰে বুকু হম হম কৰে পুত্ৰ হৈ মই কি
অসীমতে তৰু আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মোৰ আই। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বিৰতিৰ। আমি পুনৰ উভতি যাম ভূপেন দাৰ গীতৰ মাজলৈ। মই যেন এটি সুধা কণ্ঠ সুধা কণ্ঠ সুধা কণ্ঠ মই যেন এটি সুধা কণ্ঠ মই যেন এটি সুধা কণ্ঠ